কারারুদ্ধ বৰখাস্ত্ৰী বুঢ়াগোহাঁইৰ পৰীক্ষা সন্দৰ্ভত আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান। সোমবাৰে গোলাঘাট জিলাৰ বিশেষ ন্যায়াধীশৰ আদালতে এই ৰায় প্ৰদান কৰিছে। বৰখাস্ত্ৰীৰ পৰীক্ষাৰ বাবে গোলাঘাট জিলাৰ উপায়ুক্তই নিয়োগ কৰা নিৰীক্ষকক খাৰিজ কৰিছে আদালতে। পৰীক্ষা কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়াক আগন্তুক পৰীক্ষাসমূহৰ বাবে নতুন নিৰীক্ষক নিযুক্তি দিবলৈ আদালতে নিৰ্দেশ প্ৰদান কৰিছে। বৰখাস্ত্ৰীয়ে অধ্যয়ন কৰা দেৱীচৰণ বৰুৱা ছোৱালী মহাবিদ্যালয়ৰ অধ্যক্ষই হৈছে পৰীক্ষা কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়া। সমান্তৰালভাৱে মহাবিদ্যালয়খনৰ অধ্যক্ষক আদালতে ভৰ্ৎসনা কৰা দেখা গৈছে। আদালতৰ নিৰ্দেশ উলংঘাৰ বাবে গোলাঘাট জিলাৰ বিশেষ ন্যায়াধীশৰ ৰোষত পৰিছে দেৱীচৰণ বৰুৱা ছোৱালী মহাবিদ্যালয়ৰ অধ্যক্ষ। যোৱা 15 জুলাইত আদালতে মহাবিদ্যালয়খনৰ অধ্যক্ষক পৰীক্ষা নিৰীক্ষক নিয়োগ কৰিবলৈ নিৰ্দেশ দিছিল, কিন্তু নিৰীক্ষক নিয়োগ কৰিছিল গোলাঘাটৰ উপায়ুক্তহে। আদালতৰ অনুমতি নোহোৱাকৈ গোলাঘাটৰ উপায়ুক্তই এগৰাকী প্ৰশাসনিক বিষয়াক নিৰীক্ষকৰ দায়িত্ব প্ৰদান কৰিছিল। এই কাৰ্য আদালতক অৱমাননাৰ বাবে আন একো নহয় বুলি আজি গোলাঘাট জিলাৰ বিশেষ ন্যায়াধীশৰ আদালতে মন্তব্য কৰিছে। আদালতে লগতে এই কাৰ্যৰ বাবে দেৱীচৰণ বৰুৱা ছোৱালী মহাবিদ্যালয়ৰ অধ্যক্ষক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে। অহা 15 জুলাইত আদালতক কাৰণ দৰ্শাব লাগিব বুলিও অধ্যক্ষগৰাকীক কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে। উল্লেখযোগ্য যে বিদ্ৰোহী কবিতা লিখি গ্ৰেপ্তাৰ হোৱা বৰখাস্ত্ৰী বুঢ়াগোহাঁইয়ে কাৰাগাৰত ইতিমধ্যে 2 মাহ অতিক্ৰম কৰিছে। গণিত বিভাগৰ ছাত্ৰী বৰখাস্ত্ৰীয়ে কাৰাগাৰৰ ভিতৰতে স্নাতক দ্বিতীয় ষান্মাসিকৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে। 16 জুলাইত প্ৰথমটো পৰীক্ষা হৈ যোৱাৰ পাছত অহা 21 জুলাইত দ্বিতীয়টো পৰীক্ষাত অৱতীৰ্ণ হ'ব বৰখাস্ত্ৰী বুঢ়াগোহাঁই। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।